আরম্ভ করেছো ইতিমধ্যে। আজি আমি ইয়াত উপস্থিত হওয়ার বহুত উদ্দেশ্য আছে। উদ্দেশ্যটো এইটোৱে হল যে নিউলি প্রমোশন যিকেইটা পাব তেওঁলোকৰ ভৱিষ্যৎ জীৱনটো কেনেকৈ আগবাঢ়ি যাব বা তেওঁলোকৰ কি কি যোজনা বা গোল এম আছে সেইখিনিৰ ওপৰত অলপ আমি বিস্তাৰভাৱে জানিবলৈ ইচ্ছা কৰিছোঁ। আৰু লগতে মোৰো দুই এটা ক'বলগীয়া তেওঁলোকলৈ এটা মেছেজ আছে, সেইখিনি মই জনাবলৈ প্ৰস্তুত হৈছোঁ। তো সকলোৱে এটা জোৰকৈ হাত চাপৰি এটা ক্লেপিং দিয়ে। দোস্তো আমি তো কুছ কদম হি চলা হুঁ, अभी तो कुछ कदम ही चला हूँ, पूरा जहान बाकी है। अभी तो कुछ कदम ही चला हूँ, पूरा जहान बाकी है। मैंने हौसलों की पंख तो खुले हैं, अभी पूरा आसमान बाकी है। तो जीवन में जितिया जीवन युद्ध नामी जाऊँ तो बहुत धरण घात प्रतिघात सम्मुखीन हो लगा है। तैयार आम मजद कि थे सेल्फ कन्फिडेंस बजाय रख যিটো হ'ল নিজৰ আত্মবিশ্বাস বা কনফিডেন্স, যাৰ জৰিয়তে আমি কি কৰোঁ নতুন নতুন ৰিক্সৰ পৰা আমি আগবাঢ়ি বাঢ়ি গৈ গৈ আমি এটা সফলতা অৰ্জন কৰিবলৈ সক্ষম হওঁ। গতিকে মোৰ কথা অসুবিধা হয় তো মোক কৈ দিলে মই অসমীয়াতে কৈ যাওঁ, হিন্দীততো অসুবিধা নাই। অ'কে ঠিক আছে। তো ইয়াতে আমি যিমানকেইজনে আছোঁ আশা কৰোঁ সকলোৱে আমি ইডুকেটেড হয়, সকলোৱে আমি ট্ৰেইনিংখিনি কমপ্লিট কৰি কেনে আমি যিমান মটিভেটেড পাব লগা হয় নলেজ গোটেইখিনি আমি হৈছে। কিন্তু তাৰ মাজতে কিছুমান নলেজ থাকি যায় যিবিলাক আমি ইয়াতে আধৰুৱা হৈ থাকোঁ। গতিকে জীৱনৰ সংঘৰ্ষ তোমাক বহুত ঘাত প্ৰতিঘাতৰ মাজত আমি আগবাঢ়ি লৈ যোৱাটো এইটো বহুত ষ্ট্ৰাগল। জীৱনটো চিম্পল হয় কিন্তু বাট নট ইজি। ইজি আমি নিজে বনাব লাগে। ইজি বনাব লাগিলে আমি বহুতজনে চিষ্টেমেটিকলি যাব লগা হয়, লগত চিনিয়ৰ চামক আমি অনুসৰণ কৰিব লগা হয়। তো ইয়াতে উপস্থিত সকলোৱে নিজৰ নিজৰ এক্সপিৰিয়েঞ্চ বা অভিজ্ঞতা ফালৰ পৰা যিমানখিনি পৰিপক্ক হৈছে ইয়াৰ উপৰি তেওঁ কিছুমান আমাৰ নলেজ ল'ব লগা হয়, যিটো জীৱনৰ লাইফ মুহূৰ্তলৈকে আমি লৈ ল'ব লাগে। যিটো আমাৰ নলেজ ইজ এ মানি বা নলেজ আমাৰ কাৰণে মেইন পাৱাৰ। যদি মোৰ নলেজ নাথাকে তেতিয়াহ'লে আমি বিগ জিৰ' হৈ থাকোঁ। গতিকে ফেইল আৰু লুজাৰ দুটাই কোনোতে একেই হয়, কিন্তু ফেইল তেতিয়াহে হওঁ যেতিয়া আমি চেষ্টা একেবাৰে এৰি দিওঁ। কিন্তু লুজাৰ হোৱাটো কোনো ডাঙৰ কথা নাই, এবাৰ চেষ্টা কৰি আমি লুজাৰ হৈ যাব পাৰোঁ। বিজেতা সেইজনে হয় যিজনে যুদ্ধ কৰি জয়ী হ'ব জানে। গতিকে জীৱনত জিক্স বা চেলেঞ্জ প্ৰতিযোগিতা এইবিলাক অহাটো ভাল। যদি আমাক লাইফত আহে তেতিয়াহে আমি জীৱনৰ টাৰ্ণিং মোৰ এটা পাওঁ, কাৰণ জীৱনৰ টাৰ্ণিং মোৰ পাবৰ কাৰণে আমাক বহুত ধৰণৰ কি কৰিব লগা হয়, বহুতৰ লগত আমি বহুত প্ৰকাৰে যুঁজিব লগা হয়। কেতিয়াবা আমি মেণ্টেলি ফিজিকেলি বা হয়তো আমি মেন পাৱাৰ দিও আমি কিছুমান কাম কৰি যাব লগা হয়। এই ক্ষেত্ৰত মই এইখিনিয়ে সকলোৱে ক'ব বিচাৰোঁ, যিমানকেইজনে ইয়াত কৰ্মৰত হৈ ইমান দিন নিজৰ সময়খিনি কটাইছে তেওঁলোকৰ গাত সৰু সৰু গুণ নহয়, তেওঁলোকৰ এক ডাঙৰ তেওঁলোকৰ ভিতৰত প্ৰতিভা লুকাই আছে, যিটো হ'ল তেওঁলোকৰ এক পেচেঞ্চ। গতিকে ধৈৰ্যৰ ফলত সকলো সমস্যা একদিন নাইকিয়া হৈ যায়। সেইকাৰণে সকলোৱে ধৈৰ্য বজাই ৰাখিব লাগিব। যিমান আমাৰ ডিচিপ্লিনৰ লগত কামবিলাক কৰি আমি ব্ৰাঞ্চটো আগবঢ়াই লৈ যাম সিমানে আমি নিজে আগবাঢ়ি গৈ থাকিম। মই যদি নিজে ভাবোঁ যে মই নিজে আগবাঢ়িব লাগে, মই নিজে কিবা কৰিব লাগে, তেতিয়াহ'লে মই নিজে অকলে কেতিয়াও আগবাঢ়ি যাব নোৱাৰিম। এটা দেশ এটা সংস্থা কেতিয়াও এজন নেতা বা এটা লিডাৰে চলাই লৈ যাবটো সম্ভৱপৰ হ'ব নোৱাৰে বা সম্ভৱপৰ নহয়। সেইকাৰণে আমি সকলোৱে এজন লগত যিজনে ছাপোৰ্ট কৰি কিনে আমি আগবাঢ়ি যোৱাটো খুবেই জৰুৰী। বৰ্তমান সকলোৰ লগত কম্পিটিশ্যন চলি আছে, কম্পিটিশ্যন চলিবই আৰু যিমান চলিব সিমানে আমি আগবাঢ়ি গৈ থাকিম। গতিকে কম্পিটিশ্যন লাগিব, চেলেঞ্জ ল'ব লাগিব। যদি আমি ৰিক্স লওঁ তেতিয়া আমি ডাঙৰ কিবা এটা হাচিল কৰিব পাৰিম। গতিকে সেইকাৰণে আমি সকলোৱে ৰিক্সি লোৱাটো কেতিয়াও ভয় নাখায়। সেই সময় আমাৰ গ'ল ডাঙৰ থাকে, সেইকাৰণে আমি চেলেঞ্জো ডাঙৰ লওঁ আৰু জিত বি আমাৰ ডাঙৰ হয়। গতিকে বহুত মটিভেশ্যন স্পিকাৰৰ পৰাও আমি বহুত নলেজ পাওঁ, কিন্তু আমাৰ নিজৰ ভিতৰতো কিছুমান প্ৰতিভা জ্ঞান লুকাই থাকে। যদি আমি নিজকে এবাৰ সুধি চাওঁ যে হুৱে মাই, তেন্তে প্ৰত্যেকেই বুজি পাম যে মই কোন হয় বা মই ইয়াত কিয় আহিছোঁ, মোৰ উদ্দেশ্য বা গ'ল কি হয়। সেই গ'লটোক যদি অকল আমি কনচেনট্ৰেশ্যন ফ'কাছ কৰা হয় অকল গ'লৰ প্ৰতিয়ে, তো কোনো লক্ষ্য এনেকুৱা পিছ পৰি নাযায় যিটো লক্ষ্যক আমি দিন ৰাতি শুওঁতে আমি তাক সপোন চাওঁ।
এখানে কইছিলে জিনটো এক হকি প্লেয়ারক খোদা হৈছিলে ন্যাশনাল চ্যাম্পিয়ন এবার পোৱা সময়ত যে তোমার এই গোলটো পোৱাৰ ক্ষেত্ৰত তুমি কি কি ত্যাগ কৰিছিলে বা তুমি কি স্যাক্রিফাইস কৰিছিলা নিজৰ কিছুমান প্ৰতিভা কথা খোদা হৈছিলে তেখেতে কৈছিলে মই হকিটো মোৰ হাতে কি হয় মই মৰ্নিং হওঁতে উঠোঁতে মোৰ চকুৰ আগত হকিটো দেখাব অৰ্থাৎ তেওঁ হকিটো তেওঁৰ লগতে ৰাখিছিল হওঁতে বহোঁতে বা খাওঁতেও ঠিক আমার লগতে আমি কি দেখাব সাকসেসটা আমি হতে দেখাব লাগিব উঠিও আমি সাকসেস দেখাব লাগিব তেতিয়াহে আমাক সপনটো পূরণ হব জাস্ট ভাবিছো আকো পাহাড়ি গুছিটো নহয় মানুষের মাইন্ডত হাজারটা থট আহি পড়ে সেইকারণ দিমাগ এক পাগলা ঘুরা হয় এক লাগাম লোক মালিক আমি সব নিজে হয় সেইকারণে আমি নিজেই নিজের অনার হই বা নিজে নিজের কৃষ্ণ সারথি হয়ে আমার সারথিটা আমি আগবাই লই যাওয়াটো বহুত জরুরি গতিকে এখিনিয়ে মই চমু বক্তব্য সামৰি মাৰিব বিচাৰিছোঁ যদি কিবা ক'ৰবাত ত্ৰুটি হৈ থাকে তো সকলোৱে ক্ষমা কৰি দিব আৰু ছিনিয়ৰ ছাৰ এণ্ড মেমসকলেও আছে তেওঁলোকৰ নিজৰ এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিব মোৰ এক্সপিৰিয়েঞ্চত মই আজি যিখিনি বক্তব্য আপোনালোকৰ আগত দিব পাৰিছোঁ বা থিয় হৈ আছোঁ এইখিনিয়ে একমাত্ৰ ক্ৰেডিট আমাৰ এই চি এছ এম আইয়ে আমাক প্ৰদান কৰিছে গতিকে মই বিচাৰোঁ আজি মোৰ হৈ যিমানকেইজনে তালিয়া বজাইছে এদিন তেওঁলোকৰ কাৰণেও হাজাৰজনে বা লাখজনে হাত চাবলৈ তেওঁলোককো সম্বোধন কৰিব গতিকে জয় চি এছ এম আই চি এছ এম আই জিন্দাবাদ আল্লাহবাদী মেনেজাৰসমূহকো মই আন্তৰিক শুভেচ্ছা অভিনন্দনৰ লগতে চেলেঞ্জ ল'বৰ কাৰণে মই সাজু থাকিবৰ কাৰণে অনুৰোধ জনাইছোঁ তেওঁলোকে যাতে কেতিয়াও নিজকে দুৰ্বল নাভাবি কেতিয়াও যদি পিছ সুহকি আহিব লগা নহয় যোদ্ধা হ'ব লাগিব আৰু ৰাজা সেইজনে হ'ব পাৰিব যিজনে যুদ্ধ কৰিবৰ কাৰণে জানে বা যুদ্ধ কৰাৰ কাৰণে তেওঁ সমৰ্থক হয় গতিকে ৰাজা না বেটা ৰাজা নেহি বনেগা যো কাবিল হ'গা বহি ৰাজা বনেগা গতিকে কনফিডেন্স দেখাওক নিজৰ চেলেঞ্জ লওক লগতে নিজৰ যিটো এইম বা ড্ৰিম আছে সেইটো ফুলফিল কৰি এদিন পৃথিৱী নহয় সকলো চি এছ এম আইক এদিন উজ্বলাই তোলক বুলি মোৰ দৃঢ় আশা বিশ্বাস দৃঢ় আশা বিশ্বাস ৰাখিছোঁ আৰু লগতে এইখিনিতে মোৰ চমু বক্তব্য মই সামৰণি মানিছোঁ ধন্যবাদ।